অ বোপা, কেনেকুৱা আছা? ভালে আছানে? ভালেই আছো দেউতা। তুমি আজি আহিবা বুলি মোক খবৰেই নিদিলা দেখোন। এই মই মন গ'ল, গুচি আহিলো। তোমাক কি বুলি খবৰ দি আহিমনো? পিছে বোপা, পঢ়া শুনা কেনেকুৱা চলিছে তোমাৰ? মোটামুটি আৰু দেউতা। স্কুল যাবলৈ মোৰ চাইকেলখন আহিবা, যাওঁতে তুমি চাইকেলখন দি থৈ যাবা দেই। চাইকেল কেলে খুজিছা? মই বাইক গাড়ী চব দি থৈ যাম। সঁচাকে কৈছানে দেউতা? এনেই কৈছা যদি চাবা, কিন্তু মোক দি থৈ যাব লাগিব, মোক দি থৈ যা। আমাৰ দেউতা বহুত ভাল, বহুত ভাল, বহুত ভাল। ঔৰ এইটো গাড়ী বাইক দি ধ্বংস কৰিবলৈ আহিছে। ৰাস্তা পদূলিলে গোটেই মানুহ দুনো মাৰি পেলাব এইটোৱে গাড়ী এখনিয়ে। আৰু কৌ খেয়ে চত জীয়েক বাইকৰ পাছফালে উঠাই ঘূৰি ফুৰিব এইটোৱে। এইটো এইটো ধ্বংস কৰি হৈছে আৰু। মোবাইল এটা লৈ দিবলৈহে পালোঁ, গোটেই অকল দিনে ৰাতিয়ে গেম খেলি থাকে। এই মা, তুমি মোক কিয় থকা কেলে লগাই আছে দেউতা কিনি এনেই? মই কেতিয়া দিনে ৰাতি গেম খেলি থাকোঁ? মোবাইল থৈয়ে দিওঁ, নুচুৱেই। আৰু বাইকখন লৈ দিম বুলি কৈছা, তুমি কেলে এইবোৰ ফেক কথাবোৰ কৈ আছা? মানে তুমি খেয়েছ জীয়েকক মানে পিছফালে এটা ঘূৰি ফুৰিবা হয়নে? আৰু দিনে ৰাতিয়ে গেম খেলে বুলি কৈছে যে মায়ে, যে কথাটো সঁচা নে মিছা? এই দেউতা, মায়ে মিছাকে কৈছে অ' কথাবোৰ, তুমি বুজি নোপোৱা কেলেনো? মায়ে চব থাকি কথা কৈছে। মই মায়ে কৈছে যেতিয়া মই বাইক চাইক লৈ নিদিওঁ দেই। এইটো যদি বাইক লৈ দিয়া নহয়, সেইটো অকল টায়াৰকেইটাহে ঘৰলৈ আহিব, ইঞ্জিনটো বাটতে আহিব। সিদিনাখন বৰ্তাকৰ চাইকেলখন চলাই নি ডিগিকেইটাহে ঘৰলৈ আহিছে। বৰ্তাকে এনেকুৱা গালি দিছে নহয় মোক, এতিয়া কৈছে চাইকেলখন লৈ দে। অ' তুমি এনেই এনেই কথাবোৰ কেলে লগাই আছা দেউতাক? বাৰু মোৰ দেউতাই এতিয়া বাইকো লৈ নিদিয়ে, গাড়ী লৈ নিদিয়ে। হানে বোপা, বৰ্তা চাইকেলখন তুমি চলাই পেলাই বোলে ৰিংকেইটাহে লৈ আহিছা? মায়ে দেখোন মোক নকয় দেখোন ফুটত, এতিয়া কৈছে চ মই তোমাক গাড়ী বাইক একোৱেই লৈ নিদিওঁ। চাবা, মাৰ ঘৰলৈ মেকআপৰ বস্তু ধেৰ আনি দিব পাৰা, মোক বাইক এখন কিনি দিব নোৱাৰা। মায়ে নিজে লৈছে আৰু মেকআপৰ বস্তুবোৰ, মই কিনি দিয়া নাই নহয়, মা নিজৰ পইচাই লৈছে। তুমিও ডাঙৰলৈ ইনকাম কৰি নিজে বাইক ল'বা, মই কিন্তু বাইক লৈ নিদিওঁ দেই। তুমি এতিয়া কৈছে ন ঘৰলৈ গোটেই চাইকেলখন ৰিংকেইটা লৈ আহ, খেয়েছ জীয়েকক বহাবা বুলি কৈছে, মই কিন্তু তোমাক লৈ নিদিওঁ। মই বেয়া পাইছোঁ তোমাক, মই নপঢ়ো, মই স্কুল নাযাওঁ, মই যাওঁগে, মই এতিয়া মই ক'বালৈ গুচি যাওঁ। অ বোপা, তোক যদি এতিয়া বাইক লৈ দিওঁ নহয়, তই ধ্বংস হৈ যাবি। ফাৰ্ষ্টে পঢ়ি ল, তাৰপিছত তই বাইক ল'বি দেই। এতিয়া তই পঢ়া শুনা কৰি ল। আৰু আপুনিনো কেলৈ ক'ব লাগে তোক বাইক লৈ দিম বুলি? এইটো জনা মূৰ্খটো লাগি থাকিব আপোনাৰ লগত। তুমি পঢ়ি শুনি যদি এক নম্বৰ হোৱা ন, মই তেতিয়া তোমাক বাইক এখন লৈ দিম। যদি পঢ়ি শুনি যদি ফেইল কৰা, ঘৰত নোসোমাবা, একদম মই পিটনহে দিম, গৰু পিটন দিম, গৰু পিটন। তুমি অথনি বাইক লৈ দিম বুলি ক'লা, আকৌ এতিয়া মোক পিটন দিম বুলি ক'লা? মই ঘৰ নাথাকো, মই এতিয়া বৰ্তাৰ লগত থাকিমগৈ, মই বৰ্তাৰ লগত গুচি যাওঁ। যোৱা, আপুনি এইটো কেলে বাইক লৈ দিম বুলি কৈছে? এইটো ধ্বংস হ'ব। মই তাৰ ভাগৰ মনটো ভাল লগাবলৈ কৈছিলোঁ, সতে সঁচাকে বুলি ভাবিলে। মই তাৰ এনেই মনটো ভাল লগাই দিছিলোঁ আৰু। আপুনি তাৰ মনটো ভাল লগাইছে, সি সদায় মোৰ মূৰটো কামুৰিব। চাবচোন, এতিয়া স্কুল নাযাওঁ বুলি ক'লে হ'ব আৰু, চাইকেলখনকে লৈ দি থৈ যাব, বাইক চাইক লৈ নিদিব তাক দেই। অ' খেয়েছ জীয়েকক ভাল পাইছিলে, মোক খেয়েছ ঘৈণীয়েক আহি কৈছে এনেই গোটেইখিনি কথা। হ'ব এতিয়া আহি পাইছে ন, ভাগিতা খাই লগে বলক বলক বলক। ও এইটোৱে খেয়েছ জীয়েককো ভাল পায়। এক মই পিটন দিব লাগিব, মই চাৰিদিনমান থাকিম, ইয়াত খুব পিটন দি থৈ যাম। বলা বলা বলা, ভাতকেইটা উলিয়াওঁগৈ, মই খাই লওঁগৈ, ভোক লাগিছে। হাত ভৰি ধুই আহক আৰু ভাগিতা খাই লগে আহক, মই পাকঘৰলৈ আহিছোঁ, পাকঘৰলৈকে আহক। বলা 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 বলা, আজিহে ঘৰৰ ভাতকেইটা খাম, ইমান দিন বাহিৰৰ ভাত।